প্ৰথমে কেব তাৰপিছত কা আৰু এই মুহূৰ্তত সেই ডাঙৰ খবৰটো যে যিকোনো মুহূৰ্তত কা বলবৎ হ'ব আৰু তাক লৈ এই মুহূৰ্তত গুৱাহাটী মহানগৰ আৰক্ষী এক প্ৰকাৰ সষ্টম হৈ পৰিছে গুৱাহাটী মহানগৰীৰ প্ৰতিখন থানা এলেকাত বৰ্তমান মোতায়ন কৰা হৈছে কামাণ্ডো বাহিনী আৰু এই মুহূৰ্তত মই চান্দমাৰীত উপস্থিত আছোঁ আৰু চান্দমাৰীত এইসকল কামাণ্ডো জোৱানক দেখুৱাইছোঁ যিসকল জোৱান বৰ্তমান ইয়াত সষ্টম হৈ পৰিছে কাৰণ যিকোনো মুহূৰ্তত পুনৰ কৈছোঁ যিকোনো মুহূৰ্তত কা বলবৎ হ'ব আমি দেখিছিলোঁ দুহেজাৰ ঊনৈছ বৰ্ষৰ সেই বিভীষিকাময় পৰিৱেশ যেতিয়া কেব কালৈ ৰূপান্তৰিত হৈছিল সেই সময়ত যিধৰণে এক প্ৰকাৰ প্ৰতিবাদমুখৰ হৈ পৰিছিল সমগ্ৰ অসম সাধাৰণ জনতা ওলাই আহিছিল প্ৰতিবাদত নামি পৰিছিল আৰু তেনে সময়তে যি ধৰণেৰে বিভীষিকাময় পৰিৱেশ যাতে পুনৰবাৰ অসমত নহওক তাৰ প্ৰতি এইবাৰ লক্ষ্য ৰাখিছে আৰু বিশেষকৈ আজি ৰাজ্যৰ ডি জি পি জি পি সিঙে ৰাতিপুৱাৰ ভাগত টুইটযোগে এটা বৃহৎ ঘোষণা কৰিছে যদি কোনো দল সংগঠন অথবা কোনোবা ব্যক্তি বিশেষে যদি বন্ধ ঘোষণা কৰে তেতিয়াহ'লে প্ৰায় এহেজাৰ ছশ তিয়াল্লিছ কোটি টকাৰ জৰিমনা ভৰিব লাগিব বুলি এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে গতিকে এক প্ৰকাৰ সষ্টম হৈ পৰিছে সিদিনাখন আমি অসম বিধানসভাৰ যি বাজেট অধিৱেশন আছিলে অধিৱেশনৰ সময়তো মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্যৰ মন্ত্ৰীসকলে ইতিমধ্যে স্পষ্টতাৰে জনাইছে যে যিকোনো মুহূৰ্তত কাবলব হ'ব আৰু গতিকে সেই প্ৰসংগক লৈ এই মুহূৰ্তত গুৱাহাটী মহানগৰী আৰক্ষীয়েও বৰ্তমান সষ্টম হৈ পৰিছে আৰু চানমাৰিত মোতায়ন কৰা এইসকল বিশেষ প্ৰশিক্ষণপ্ৰাপ্ত বৰ্তমান কামাণ্ডো যি যোৱা কামাণ্ডোসকলে বিশেষকৈ সেই সিদিনা পাছিং আউট কৰি সৰু হোজা ষ্টেডিয়ামত তেওঁলোকে দায়িত্বভাৰ গ্ৰহণ কৰিছিল আৰু প্ৰশিক্ষণৰ পিছত তেওঁলোকে এইদৰে গুৱাহাটীত প্ৰথমবাৰৰ বাবে তেওঁলোকে এই ধৰণৰ এটা বিশেষ কাৰ্যসূচীত তেওঁলোক নামি পৰা পৰিলক্ষিত হ'ব গতিকে পৰৱৰ্তী সময়ত স্পষ্ট হৈ পৰিব কাৰণ আন্দোলনৰ এক প্ৰকাৰ হুংকাৰ দিছে ষোল্লটা ৰাজনৈতিক দলে তেওঁলোকে কৈছে যে যেতিয়াই কা বলবৎ হ'ব তেতিয়াই অসম বন্ধৰ নিচিনা তেওঁলোকে ঘোষণা কৰিছে এক প্ৰকাৰ বিবীকামে পৰিৱেশৰ কথা তেওঁলোকে পূৰ্বা পূৰ্বানুমান কৰিছে গতিকে সেই প্ৰতি লক্ষ্য ৰাখি যাতে এই বিভীষমা পৰিৱেশ বা আন্দোলনমুখী যাতে অসম পুনৰ পুনৰ গতি নকৰে তাৰ প্ৰতি অসম চৰকাৰে যি ধৰণৰ ব্যৱস্থা তাৰ লগতে গৃহ বিভাগৰ এই তৎপৰতা বৰ্তমান দেখিবলৈ পোৱা গৈছে কেৱল চানমাৰীয়ে নহয় গুৱাহাটীৰ প্ৰতিখন থানাতে বৰ্তমান মোতায়ন কৰা হৈছে কামাণ্ডো তাৰ লগতে বিশেষভাৱে জোৱানসকলক আৰু তেওঁলোকে এই প্ৰতিবাদক যাতে মহিমূৰ কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিছে আৰু তাৰে কিছু পৰিৱেশ মই পুনৰ দেখুৱাইছোঁ এইসকল কামাণ্ডো জোৱান তেওঁলোক বৰ্তমান এইদৰে অনুশীলনত নামিব তেওঁলোকক ইয়াৰ পৰাই গাইডেঞ্চ দিয়া হ'ব যাতে কি ধৰণে এই সমগ্ৰ সমগ্ৰ প্ৰতিবাদমুখৰ হৈ পৰিবলগীয়া পৰিৱেশসমূহক তেওঁলোকে কিদৰে মষিমূৰ কৰিব পাৰে তাৰ প্ৰতি তেওঁলোকে লক্ষ্য ৰাখিব গতিকে এই মুহূৰ্তত মই কিছু তাৰে পৰিৱেশ দেখুৱাইছোঁ আৰু পৰৱৰ্তী সময়ত ইয়াৰ আৰু বিতং খবৰ আমি দৰ্শকসকলক জনাই যাবলৈ চেষ্টা কৰিম